বোকাঘাটৰ মেথনিত 37 নং ৰাষ্ট্ৰীয় ঘাইপথত পথ দুৰ্ঘটনা। যোৰহাটৰ পৰা গুৱাহাটী অভিমুখী AS01 MC07A1 নম্বৰৰ কণ্টেইনাৰ বাহনে খুনা মাৰে আন এখন ট্ৰাকত, গুৰুতৰভাৱে আহত দুজন। আহত দুজন হৈছে ৰঞ্জন দত্ত আৰু প্ৰভাত গগৈ। আৰু ৰঞ্জন দত্ত যোৰহাটৰ বুলি জানিব পৰা গৈছে আৰু প্ৰভাত গগৈ শিৱসাগৰ বুলি খবৰ আহি পৰিছে। দুৰ্ঘটনাটোত কণ্টেইনাৰখনৰ চালক ৰঞ্জন দত্ত আৰু বাহনখনৰ চালক আসনত আবদ্ধ হৈ পৰে। স্থানীয় ৰাইজে চালকজনক বাহনখনৰ পৰা উদ্ধাৰ কৰাৰ সময়ত ঘটনাস্থলীত বোকাঘাট আৰক্ষী উপস্থিত হৈ আহত দুজনকে বোকাঘাটৰ চৰকাৰী চিকিৎসালয়ত প্ৰাথমিক চিকিৎসা প্ৰদান কৰি JMCHলৈ প্ৰেৰণৰ ব্যৱস্থা কৰে। কি কৈছিলোঁ মই?